নমস্কাৰ সকলোকে আজি কৰা ডিজাইনটো হ'ল ফ্লাৱাৰলেছ ৰেডিমেড ফ্লাৱাৰলেছ তাৰ লগত ষ্টোন আৰু ফেব্ৰিকৰ মেটেলিক কালাৰেদি আজি এইটো ডিজাইনটো কৰা হৈছে একেবাৰে চিম্পল হয় কাপোৰযোৰ পাৰ্পল কালাৰত মই হোৱাইটেৰে দিছোঁ ফুলবোৰ আৰু তাৰ লগতে মই গোল্ডেন যিটো মেটেলিক কালাৰ সেইটো ইউজ কৰিছোঁ মই শেষত ধুনীয়াকৈ দেখাই দিছোঁ ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাওক আৰু প্লিজ মোৰ চেনেলটো যদিহে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব যাতে এনেকুৱা ধৰণৰ ডিজাইন বা ভিডিঅ'বোৰ আপোনালোকে আৰু মই ইয়াতে ষ্টোন ইউজ কৰিছোঁ যিটো চিলভাৰ কালাৰ সেইটো একেবাৰে চিম্পল হয় খুব কম বস্তুৱেদি কৰিছোঁ কেনেকুৱা লাগিছে জনাব যদি অৰ্ডাৰ কৰিব বিচাৰে তেতিয়া মই ডেছক্ৰিপশ্যনত মোৰ ফোন নাম্বাৰটো দি দিওঁ হোৱাটছএপ নাম্বাৰটো সেইটোত হোৱাটছএপ কৰিব পাৰিব আৰু খুবেই ইজি হয় একেবাৰে ইজিকৈ কৰা হৈছে যিখিনি নতুনকৈ কৰিব বিচাৰে তেওঁলোকৰ কাৰণে বেছি সুবিধা হয় তেনেকুৱা যদি আছে কোনোবা তেখেতলোকলৈও ভিডিঅ'টো শ্বেয়াৰ কৰিব পাৰিব ইয়াতে বেলেগ একো ব্যৱহাৰ কৰা নাই মই ৰেডিমেড যিটো ফ্লাৱাৰলেছ এইটো তাত আঠা লগাই দিছোঁ তাৰ ওপৰতে চিলভাৰ কালাৰ যিটো ষ্টোন সেইটো দিছোঁ আৰু যিটো মেটেলিক কালাৰ আছিলে ফেব্ৰিকৰ সেইটোৱেদি মই গোটেই পাতখিনি কৰিছোঁ মই ব্যৱহাৰ কৰা বস্তুকেইটা হ'ল এইকেইটা ফ্লাৱাৰলেছ আৰু এইটো ষ্টোন হয় হোৱাইট কালাৰ ষ্টোন চিলভাৰ ষ্টোন আৰু এইটো মেটেলিক কালাৰটো হয় তাৰপাছতে এইডাল হ'ল বাৰ্ছ ৰাউণ্ড বাৰ্ছডাল এইটো হ'ল থ্ৰেডিং আউটলাইনাৰ যিটো গ্লিটাৰ হয় সেইটো আৰু এইটো ডিজাইন হয় কোনোবাই লাগিলেও ল'ব পাৰিব লাষ্ট এইটো আঠা ফেব্ৰিকাৰ যিটো আঠা ফেব্ৰিক গ্লু সেইটো